ব্রেকিং নিউজ শ্রীমন্ত শঙ্করদেব সংঘৰ পৰৱৰ্তী অধিবেশন বাতিল ডিব্ৰুগড়ত অনুষ্ঠিত হোৱাৰ কথা আছিল অধিবেশন 2021 চনৰ 4 পৰা 7 ফেব্ৰুৱাৰীলৈ অনুষ্ঠিত হ'বলগীয়া আছিল অধিবেশন আৰু কোভিড সৃষ্ট পৰিস্থিতিৰ পৰিপ্ৰেক্ষিততে বাতিল কৰা হৈছে আগন্তুক অধিবেশন আমি পুনৰ জনাইছো যে শ্রীমন্ত শঙ্করদেব সংঘৰ পৰৱৰ্তী অধিবেশন বাতিল কৰাৰ সিদ্ধান্ত লোৱা হৈছে ডিব্ৰুগড়ত অনুষ্ঠিত হোৱাৰ কথা আছিল অধিবেশন 2021 চনৰ 4 পৰা 7 ফেব্ৰুৱাৰীলৈ অনুষ্ঠিত হ'বলগীয়া আছিল অধিবেশন কোভিড সৃষ্ট পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত বাতিল কৰা হৈছে আগন্তুক এই অধিবেশন